সাউনিং সেটুরে আপনাদের খুব স্বাগত জানাচ্ছি। আমার উদ্দেশ্য আৰু লক্ষ্য আগত রাখি আমি আজি আপনাদের আগবাইছো এটি জোড়া গানিকার দল। গানিকা হৈছে খোল আৰু তাল বাদ্যৰ সমলয়। বিভিন্ন ছন্দত কেইবাজনো বাদকে খোল আৰু তাল বজাই বাজনার লগত পৰিপূৰ্ণ। এই বাজনাবোৰ দুটা ভাগত ভাগ কৰা হৈছে, ধেমালি আৰু চাহিনী। তাৰ লগতে আপোনালোকলৈ এটি অনুৰোধ, আপোনালোকে আমাৰ এই চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আহক আমি কণমানি শিল্পীৰ দ্বাৰা পৰিৱেশিত এটি জোৰা কানিকা উপভোগ কৰোঁ। আহক।